Hello friends, আজিৰ ভিডিঅত আলোচনা কৰিম আপুনি যদি প্ৰেগনেন্ট আছে তেন্তে গৰ্ভাৱস্থাত তিতাকেৰেলা খোৱা সেফ হয়নে গৰ্ভত কেঁচুৱাৰ কিবা ক্ষতি কৰিব নেকি ইয়াৰ লগত ৰিলেটেড সকলোবোৰ ডাউটস ক্লিয়াৰ কৰিম গতিকে ভিডিঅ হেখলৈকে নিশ্চয় চাব গৰ্ভাৱস্থাৰ প্ৰথম তিনি মাহ আমাৰ বহুত কেয়াৰ ল'ব লাগে লং জাৰ্ণি কৰোঁতেও চিন্তা কৰিব লাগে কিবা কাম কৰোঁতেও চিন্তা কৰিব লাগে কিবা বস্তু খাওঁতেই চিন্তা কৰিব লাগে কাৰণ প্ৰথম তিনি মাহ বহুত ৰিস্কি হয় গতিকে প্ৰথম তিনি মাহত তিতাকেৰেলা খাব নালাগে তিতাকেৰেলাত লাভো আছে আৰু লোকচানো আছে আৰু আপুনি যদি তিতাকেৰেলা ভাল পায় ইয়াত নিউট্ৰিশ্যন ভেলু আছে গতিকে কম পৰিমাণত সপ্তাহত এবাৰ বা দুই সপ্তাহত এবাৰ তিতাকেৰেলা খাব পাৰে কেৰেলাত ছডিয়াম পটাছিয়াম কাৰ্বহাইড্ৰেট ডায়েট্ৰি ফাইবাৰ প্ৰটিন কেলছিয়াম আইৰণ আৰু মেগনেছিয়াম থাকে ইয়াৰ উপৰিও ভিটামিন এ ভিটামিন বি ছিক্স থাকে গৰ্ভাৱস্থাত ডায়েবেটিছ হোৱাৰ সম্ভাৱনা বহুত বাঢ়ি যায় গতিকে তিতাকেৰেলাই ডায়েবেটিছ হোৱাৰ সম্ভাৱনাকো বহুত দূৰলৈকে কণ্ট্ৰল কৰিব আপোনাৰ যদি অলৰেডি ডায়েবেটিছ আছে বা নাইও ডায়েবেটিছ নহ'বৰ বাবে ভাবিছে যদি তিতাকেৰেলাৰ জুচ খাই ল'ম এনে কেতিয়াও নকৰিব ই বেবীক ক্ষতি কৰিব একেবাৰে কম কোৱাণ্টিটিত ভাজি বনাই খাব পাৰে ইয়াৰ খোৱাৰ কিছুমান কাৰণ যেনে ই পাচন ক্ৰিয়াক শক্তিশালী কৰে যদি আপোনাৰ হজম ভালদৰে হোৱা নাই ডাইজেষ্টিভ ছিষ্টেমত প্ৰব্লেম আছে তেন্তে ই পাচন ক্ৰিয়াক ষ্ট্ৰং কৰিব যিকোনো ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যনৰ পৰা প্ৰটেক্ট কৰিব আপোনাৰ ইমিউন ছিষ্টেমক ষ্ট্ৰং কৰিব গৰ্ভত শিশুৰ দাঁত আৰু হাড্ডি ষ্ট্ৰং কৰিবলৈও হেল্প কৰিব এইবোৰ কথা চিন্তা কৰি দুই সপ্তাহত এবাৰ বা সপ্তাহত এবাৰ তিতাকেৰেলা খাব পাৰে ব্লাড চুগাৰ কণ্ট্ৰল কৰিবলৈ বেবীৰ টিথ আৰু বোন ষ্ট্ৰং কৰিবলৈ ইমিউন ছিষ্টেম ষ্ট্ৰং কৰিবলৈ পাচন ক্ৰিয়া ষ্ট্ৰং কৰিবলৈ তিতাকেৰেলাই বহুত হেল্প কৰিব আপোনাৰ যদি ওজন বহুত আছে তেন্তে ওজন কমাবলৈও ই হেল্প কৰিব যদি আপোনাৰ শৰীৰত তেজৰ কমি আছে ভোক নালাগিছে আপুনি যদি তিতাকেৰেলা খায় তেন্তে আইৰণ ডেফিচিয়েঞ্চি কম কৰিব আৰু এনিমিয়া প্ৰব্লেমক ঠিক কৰিব শৰীৰত তেজ বঢ়াব আৰু ভোকো লাগিব যদি আপুনি তিতাকেৰেলা খায় তেন্তে এইবোৰ বেনিফিটছ পাব কিন্তু ষ্টাৰ্টিঙৰ তিনি মাহত ইয়াক একেবাৰে নাখাব কেতিয়াবা মিছকেৰেজ হোৱাৰ সম্ভাৱনাও বাঢ়ি যায় ইয়াৰ পৰা চতুৰ্থ মাহৰ পৰা বেবী ডেভেলপমেণ্টৰ কথা চিন্তা কৰি মাজে মাজে তিতাকেৰেলা খাব পাৰে আৰু আপোনাৰ যদি হেলদি প্ৰেগনেঞ্চি নহয় বহুত কষ্টত কনচিভ কৰিছে বা ট্ৰিটমেণ্ট লৈ কনচিভ কৰিছে বা অন্য ধৰণৰ বেমাৰ আছে তেন্তে ডক্টৰৰ লগত কনচাল্ট কৰিহে তিতাকেৰেলা খাব ইয়াৰ অপকাৰিতাসমূহ যেনে তিতাকেৰেলাৰ গুটিত লেক্টিন নামৰ তত্ত্ব পোৱা যায় যাৰ বাবে লিভাৰৰ প্ৰচেছ উইক হৈ যায় যদি বহুত বেছি তিতাকেৰেলা খায় তেন্তে পেটৰ বিষ হ'ব পাৰে লুজ মোচন হ'ব পাৰে ইয়াৰ লাভ যেনে ইয়াত ফলেট পোৱা যায় যাৰ বাবে বেবীৰ নিউৰেল টিউব ডিফেক্ট হোৱাৰ পৰা বচায় ইয়াৰ লাভো আছে আৰু লোকচানো ইয়াৰ লাভসমূহৰ কথা চিন্তা কৰি ইয়াক একেবাৰে কম মাত্ৰাত সেৱন কৰিলে ই প্ৰেগনেঞ্চিত হেল্প কৰিব আজিৰ ভিডিঅ'ত ইমানেই ভিডিঅ' হেল্পফুল লাগিলে প্ৰেগনেঞ্চি ৰিলেটেড আমাৰ সকলোবোৰ ভিডিঅ' চাবৰ বাবে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব ধন্যবাদ